মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'ত আমি পেৰিমিটাৰ এণ্ড এৰিয়াৰ পেজ নং 159ৰ ডু ইট ইয়ৰছেল্ফৰ কুৱেশ্যন নং 4, 5, 6 কৰিম। তো কুৱেশ্যন নং 4 কি কৈছে আমাক আমি সেইটো চাম। ইফ দ্য লেংথ অফ এ ৰেক্টেংগুলাৰ পাৰ্ক ইজ 200 মিটাৰ, ইটছ ব্ৰেথ ইজ 150 মিটাৰ, দেন ফাইণ্ড দ্য কষ্ট অফ ফেন্সিং এট দ্য ৰেট অফ 20 পাৰ মিটাৰ। অৰ্থাৎ আমাৰ এটা পাৰ্কৰ লেংথ আৰু ব্ৰেথ দিয়া আছে। পাৰ্ক মানে কি? উদ্যান। উদ্যানৰ বা পাৰ্কৰ লেংথ এণ্ড ব্ৰেথ দিয়া থাকিলে আমি কি পাই যাম? আমি তাৰ পেৰিমিটাৰ পাই যাম, পৰিসীমা পাই যাম। পৰিসীমা যিমান মিটাৰ হয় প্ৰতি মিটাৰক আমি কিহেৰে পূৰণ কৰি দিম, মাল্টিপ্লাই কৰি দিম 20 ৰুপিছেৰে। প্ৰথমে তেতিয়াহ'লে আমি কি উলিয়াব লাগিব? প্ৰথমে তেতিয়াহ'লে আমি পেৰিমিটাৰ উলিয়াই ল'ব লাগিব কাৰ? ৰেক্টেংগুলাৰ পাৰ্কৰ। তো আমি কি কৰিম? ছাইডতো আমি ডায়েগ্ৰাম ড্ৰ কৰিম আৰু তাৰ সলিউশন আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰিম। আমি যদি এনেকৈ লিখোঁ গিভেন লেংথ কিমান দিয়া আছে, সাপোজ এল দিলোঁ, লেংথ দিয়া আছে আমাৰ 200 মিটাৰ, ব্ৰেথ কিমান দিয়া আছে? ব্ৰেথ আমাৰ দিয়া আছে 150 মিটাৰ, হয়। আৰু ৰেক্টেংগুলাৰ পাৰ্ক যদি আমি ড্ৰ কৰোঁ, ৰেক্টেংগুলাৰ পাৰ্কটো দেখাত কেনেকুৱা হ'ব? এনেকুৱা ধৰণৰ হ'ব। লেংথ কিমান? এল ইকুৱেল টু 200 মিটাৰ আৰু বি ইকুৱেল টু কিমান হ'ব? বি ইকুৱেল টু হ'ব 150 মিটাৰ। হৈ গ'ল। ইয়াৰ কি উলিয়াব লাগে? এই যে চাৰিটা ছাইড আছে, চাৰিটা ছাইডৰ দৈৰ্ঘ্য কিমান সেইটো আমি প্ৰথম উলিয়াম। কাৰণ কি? দৈৰ্ঘ্যটো কি হ'ব? পেৰিমিটাৰ হ'ব। আৰু পেৰিমিটাৰ হোৱা মানে কি? আমি ফেন্সিং ক'ত দিম? ফেন্সিং মানে কি? বেৰ দিয়া চাৰিও ছাইডে, ঠিক আছে। তো ফেন্সিং দিম আমি সীমাতহে দিম, তাৰমানে পেৰিমিটাৰ যিমান হ'ব ফেন্সিঙো সিমান হ'ব। তো প্ৰথমে ফেন্সিঙৰ দৈৰ্ঘ্য উলিয়াম, তাৰমানে ৰেক্টেংগুলাৰ পাৰ্কৰ কি উলিয়াম? পেৰিমিটাৰ উলিয়াম, ঠিক আছে। তো আমি কি লিখিম? দেয়াৰফৰ পেৰিমিটাৰ ইকুৱেল কিমান হ'ব? পেৰিমিটাৰ ইকুৱেল টু আমি কি জানো? পেৰিমিটাৰ অফ ৰেক্টেংগল ইকুৱেল টু 2 ইনটু লেংথ প্লাছ ব্ৰেথ। এইবাৰ আমি কি কৰিলোঁ? ফৰ্মুলা ইউজ কৰিলোঁ, এল প্লাছ বি শ্বৰ্ট। তো এল কিমান? 200, বি কিমান? 150, হয়। এইবাৰ কি হ'ব? ইয়াক যদি আমি হিচাপ কৰোঁ তেতিয়াহ'লে কি হ'ব? 200 প্লাছ 150 কিমান হ'ব? 350। ইয়াক 2ৰে মাল্টিপ্লাই কৰি দিওঁ আমি, কিমান হৈ যাব? 700। কি লিখিম আমি? ইউনিট মিটাৰ, ঠিক আছে। 700 মিটাৰ আমি কি পালোঁ? ইউনিট পেৰিমিটাৰ পালোঁ। এতিয়া আমাক কুৱেশ্যনত কি কৈছে? আমাক কুৱেশ্যনত কৈছে চোৱা, দ্য ৰেট অফ ₹20 পাৰ মিটাৰ। ফেন্সিংটো লগাওঁতে কিমান কষ্ট লাগিব সেইটো সুধিছে। ফাইণ্ড দ্য কষ্ট অফ ফেন্সিং। বেৰটো দিওঁতে কিমান টকা লাগিব? আৰু হিচাপটো কি দিছে? 1 মিটাৰ ফেন্সিঙৰ দাম লগাওঁতে, 1 মিটাৰ ফেন্সিং লগাওঁতে কিমান টকা খৰচ হ'ব? 20 ৰুপিজ। এতিয়া টোটেল কিমান মিটাৰ আছে আমাৰ? আমাৰ হাতত আছে 700 মিটাৰ দীঘল ফেন্সিং, তাৰমানে পৰিসীমা যিমান সিমানে ফেন্সিং হ'ব। এতিয়া আমি 700 মিটাৰ ফেন্সিঙৰ দাম কিমান উলিয়াম, ঠিক আছে। কি লিখিম আমি? চিন্স 1 মিটাৰ, ইয়াত আমি লিখি দিম কষ্ট অফ since cost of 1 meter fencing equal to ₹20, therefore cost of কিমান মিটাৰ? 700 মিটাৰ fencing কিমান হ'ব? ₹20 into 700। এবাৰ আমি ইয়াৰ হিচাপ উলিয়ালে কি পাম? ₹7 to 14 আৰু কিমান 0? 30, হয়। তো ৰুপিজ কিমান লাগিব আমাৰ? 14,000, হয় নাই? কষ্ট অফ ফেন্সিং অফ দ্য ৰেক্টেংগুলাৰ পাৰ্ক ইজ 14,000। দেয়াৰফৰ cost of
fencing of rectangular park is rupees কিমান লিখিম আমি 14,000 হৈ গ'ল এটো হৈছে আমাৰ সম্পূৰ্ণ आंसर क्वेश्चन नং 4 আশা কৰো বুজি পাইছে তোমালোকে কমেন্ট কৰি জনাবা কেনেকুৱা লাগিছে নেক্সট আমি যাম क्वेश्चन नং 5 লৈ ঠিক আছে এবাৰ সোয়া क्वेश्चन नং 5 আমাক কি কৈছে if the perimeter of a regular triangle as well as regular quadrilateral is 36 cm find the length of its side একদম সহজ ইয়াত কি দিছে দুটা পার্ট দিছে এটা হইছে ট্রায়াঙ্গেল কি ট্রায়াঙ্গেল রেগুলার ট্রায়াঙ্গেল আনটো কি রেগুলার কোয়াড্রিলেটারাল তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ৰেগুলাৰ মানে কি সকলো সাইড সমান মনত ৰাখিবা ৰেগুলাৰ শব্দটো ইয়াত কি বুজাইছে সকলো সাইড সমান এটা ট্রায়াঙ্গেলৰ কেইটা সাইড থাকে ট্রায়াঙ্গেল মানে কি ত্ৰিভুজ ত্ৰিভুজৰ কেইটা সাইড থাকে তিনিটা সাইড থ্রি সাইডস আর ইকুয়াল আৰু ৰেগুলাৰ কোয়াড্ৰিলেটারাল মানে হচ্ছে চতুর্ভুজ মানে কি চাৰিটা বাহু হলে ফোর সাইডস হ'ব আৰু ফোর সাইডস কি হ'ব ইকুয়াল মানে কি রেগুলার তেতিয়া হলে কোনটো ফর্মুলা হৈ যাব এটা কোয়াড্রিলেটারালৰ ফোর সাইডস যদি ইকুয়াল হয় তেতিয়া হলে সেই কোয়াড্রিলেটারাল কি বুলি কম বুলি কৈছিলো আমি স্কয়ার বুলি কৈছিলো সেইটো কাৰণে তোমালোকে যিবিলাক এক্সাম্পল আছে বা ফর্মুলা আছে সেইবিলাকৰ ক্লাস দিয়া আছে সেইবিলাক তোমালোকে ভালকে চাবা চালে তেতিয়া হলে কোৱেশ্চনবোৰ বুজিবলৈ সহজ হ'ব যে কোৱেশ্চনে কি কৈছে এতিয়া ৰেগুলাৰ কোৱাড্ৰিলেটাৰাল মই আগতে ক্লাছত দি থৈছো আৰু ইকুইলেটাৰাল বা তোমাৰ ৰেগুলাৰ ট্ৰায়াঙ্গেল মই আগৰ ক্লাছত দি থৈছো গতিকে তোমালোকে সেইবিলাক চাবা এতিয়া সো আমি এটো কেনেকৈ প্ৰবলেম সলভ কৰিম এতিয়া আমাৰ দুটা ফিগাৰ হ'ব ঠিক আছে দুটা ফিগাৰ হ'ব ইয়াত কি লিখিম আমি ইয়াত সলিউশন লিখিম বা आंसर লিখিম ইনটু কোৱেশ্চন 5 হয় তো 5 নম্বৰ কোৱেশ্চনৰ দুটা কি হ'ব চিত্ৰ হ'ব এটা কি হ'ব ৰেগুলাৰ ট্ৰায়াঙ্গেল মানে কি সকলো সাইড সমান আনটো কি হ'ব তোমাৰ ৰেগুলাৰ কোয়াড্ৰিলেটারাল মানে কি চতুর্ভুজ ৰেগুলাৰ মানে চাৰিটা সাইড সমান হৈ গল আমি দুটা কৰিলো দুয়োটাৰে কি আছে পেৰিমিটাৰ 36 পেৰিমিটাৰ মানে কি তিনিটা সাইডৰ দৈৰ্ঘ্য আৰু ইয়াত চাৰিটা সাইডৰ দৈৰ্ঘ্য কিমান 36 সেন্টিমিটাৰ ইয়াতো কিমান 36 সেন্টিমিটাৰ এতিয়া আমাক উলিয়াব লাগে কি ফাইন্ড দ্য লেংথ অফ देयर সাইডস ইহঁতৰ সাইডৰ দৈৰ্ঘ্য উলিয়াব লাগে এই স্কয়াৰটোৰ বা ৰেগুলাৰ কোয়াড্ৰিলেটাৰালৰ সাইড উলিয়াব লাগে আৰু এই ট্ৰায়াঙ্গেলটোৰো সাইড উলিয়াব লাগে তো প্ৰথমে আমি ট্ৰায়াঙ্গেলৰ সাইড উলিয়াইলাম তাৰপিছত আমি কি উলিয়াম স্কয়াৰ বা ৰেগুলাৰ কোয়াড্ৰিলেটাৰালৰ সাইড উলিয়াম ঠিক আছে সোয়া ফার্স্ট লিখিম আমি উই নো মানে কি আমি জানো কি জানো পেরিমিটার অফ রেগুলার ট্রায়াঙ্গেল কি পেরিমিটার অফ রেগুলার triangle perimeter of regular triangle কি equal to 3 into one side length of one side হয় এটো আছিল ফর্মুলা perimeter কিমান দিয়া আছে as per question perimeter equal to কিমান 36 হয় আৰু খেটো সাইডে কি 3 into length of one side এটো কিন্তু আমি ট্রায়াঙ্গেলৰ ক্ষেত্ৰত উলিয়াই আছো এতিয়া সোয়া যিকোনো নাম্বাৰ ইকুৱেল সাইনৰ খেটো সাইডে গৈ পেলাই যদি আনটো বস্তুৰ লগত মাল্টিপ্লাই হৈ থাকে পূৰণ হৈ থাকে ইয়াক যদি আমি সমান চিন পাৰ কৰি আনো তেতিয়া হলে আনটো সাইডে আহিলে কি হ'ব ডিভাইড হ'ব মাল্টিপ্লাই হলে ডিভাইড হ'ব তো এই 3 টো লৈ আহিম আমি এটো সাইডে আহিলে কি হ'ব 36 by 3 equal to length of one side
এটা 3 ৰে ডিভাইড কৰি দিয়া কিমান বাৰ যাব 2 1 2 12 টাইম length of one side হল তার মানে আমি কি লিখিম এবার আমি লিখিম therefore length of side of the regular triangle is 12 কি লিখিম সেন্টিমিটার এটো মনত রাখিবা ইউনিট লিখোতে এটো হৈ গল আমাৰ ট্ৰায়াঙ্গেলৰ ক্ষেত্ৰত এবাৰ আমি কি কৰিম স্কয়াৰৰ ক্ষেত্ৰত বা ৰেগুলাৰ কোৱাড্ৰিলেটাৰেলৰ ওপৰতো আমি সেম প্ৰসেছত লিখিম আমি কি পাইছিলো ৰেগুলাৰ ট্ৰায়াঙ্গেলৰ কাৰণে 3 ইনটু 1 সাইড এবাৰ ৰেগুলাৰ যদি কোৱাড্ৰিলেটাৰেল হয় 3 ইনটু 4 সাইড তো 3 ইনটু 4 সাইড হলে কি হ'ব আমি চাম ঠিক আছে এবাৰ আমি আকৌ কি কৰিম ৰেগুলাৰ কোৱাড্ৰিলেটাৰেলৰ সাইড উলিয়াম তো ৰেগুলাৰ কোৱাড্ৰিলেটাৰেল মানে কি দিছিলো মই স্কয়ার তার মানে অল সাইডস ইকুয়াল এবার আমি লিখিম উই নো কি জানো আমি এটো সাইডের পর লিখিম perimeter of regular কি quadrilateral q u a d r i l a t e r a l quadrilateral equal to কি আছিল equal to আছিল আমাৰ 4 into length of one side length of one side তেতিয়া হলে পেৰিমিটাৰ আমাৰ কিমান দিয়া আছে পেৰিমিটাৰ আমাক দিয়া আছে সেই 36 এই আৰু ইকুৱেল টু কি হ'ব এবাৰ যেহেতু ৰেগুলাৰ কোৱাড্ৰিলেটাৰেল 4 into length of one side হয় এইবাৰ আমি ইয়াক ক্যালকুলেশন কৰি দিম 4 দি এইটো সাইডে ডিভাইড হ'ব সেইটো সাইডে পূৰণ আছে 4 ইকুৱেল টু কি হ'ব তোমাৰ length of one side কাৰ one side ৰেগুলাৰ কোৱাড্ৰিলেটাৰেলৰ one side মানে ৰেগুলাৰ কোৱাড্ৰিলেটাৰৰ এটা সাইড আমি দৈৰ্ঘ্য উলিয়াই আছো এটা সাইড উলিওৱা মানে সকলোবোৰ সাইডৰ সমান হ'ব তো 4 এৰে যদি আমি ডিভাইড কৰি দিও কিমান হ'ব 9 equal to length of one side হয় যদি ইয়াক আমি ঘূৰাই লিখো এতিয়া সেটো লিখিব পাৰো আৰু নহলে তলত লিখিব পাৰো হয় না তো ঘূৰাই লিখিলে কি হ'ব length of one side equal to 9 centimeter তো কি পালো আমি length of one side equal to 9 centimeter তলত লিখিলে লিখিব পাৰা লিখিলে অলপ দীঘল হ'ব তথাপিও therefore length of quadrilateral is 9 centimeter হল এটো হৈছে কোৱেশ্চন নং 5 অৰ সলিউশন এবাৰ কোৱেশ্চন নং 6 কৰিম কোৱেশ্চন নং 6 ত কি কোৱা হৈছে perimeter of a regular pentagon is 125 centimeter find the measures of length of each of its sides তো আমি সোয়া কি লিখিম given perimeter of regular pentagon equal to 125 centimeter এটো দিয়া আছে আমাক হয় given perimeter of regular pentagon equal to 125 centimeter তো perimeter of regular pentagon or কি formula formula হৈছে আমাৰ 5 into length of one side কিমান আছে 125 এবাৰ সোয়া 5 খেটো সাইডে গলে কি হ'ব 5 খেটো সাইডে গলে length of one side equal 125 divided by 5
এবাৰ কি হ'ব length of one side equal to যদি তুমি 5 ৰে 125 ক ডিভাইড কৰা কিমান বাৰ যাব 25 এটো কি লিখিম আমি সেন্টিমিটাৰ ইয়াত তুমি ওপৰৰ পৰা সেন্টিমিটাৰ লিখি আহিব পাৰো নিলিখিলেও হ'ব তোমাক কোৱেশ্চনত কি কৈছে ৰেগুলাৰ পেন্টাগনৰ প্ৰতিটো সাইডৰ দৈৰ্ঘ্য উলিয়াব লাগে তো লেংথ অফ ওয়ান সাইড যদি 25 সেন্টিমিটাৰ দেয়াৰফৰ আমি যদি লিখি দিম লিখিব পাৰো দেয়াৰফৰ লেংথ অফ ইচ side equal to 25 centimeter ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ক্লাছত আমি এইকেইটা কুৱেশ্যন কৰিছো নেক্সট ক্লাছত আমি লগ পাম যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ সকলোৱে সাবস্ক্ৰাইব কৰি ল'বা আৰু লাইক কৰি দিবা আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবা